Good morning viewers, welcome to my channel. আপোনালোকক বহুত স্বাগতম মোৰ চেনেললৈ আৰু আপোনালোকৰ কেনে খবৰ মই ভালে আছো আপোনালোকক মই ভিডিঅ'টি দেখাই আছো ইয়াতে কিমান ধুনীয়া পৰিবেশ আৰু হল ইয়াৰ সৰু সৰু লৰা ছোৱালী কিমান ধুনীয়াকৈ ইয়াতে খেলিব পাৰে আৰু খেলাৰ পুৰা সকলো বস্তুৱে আছে ইয়াতে তো ভাল লাগে ইয়াতে আহি মই আজি ফাৰ্ষ্ট টাইম আহিছো এনে ভিডিঅ'ত দেখিছো বাৰু কিন্তু আপোনালোকে আহিলেহে গম পাব ইয়াতে মানে কিমানখিনি ভাল লাগে তো মই ভিডিঅ'টিত আপোনালোকক দেখাই আছো প্লিজ মোৰ ভিডিঅ'টি চাব আৰু লাইক দিব কমেন্ট কৰি দিব ইয়াতে নুঠে পাপা ইয়াৰ পৰা নামা হ'ব দে কিমান খাৱা আৰম্ভ করছে মাত্র ভাবলে হয় আমি অলপ এনজয় কৰিলো বঢ়িয়া লাগেচোন বঢ়িয়া লাগে উঠি এ পড়ছে এক্সিডেন্ট আরো করে চলে যাও হ্যাঁ আসলে না चलाओ गाड़ी चलाओ चलाओ जोर से चलाओ बैठने की जगह नहीं है इधर बैठने की बहुत दूर है जगह बैठने के लिए ऊपर जाओ हाँ हाय दी তো ভিউৱাৰ্ছ চাব পাৰিছে ইমান ধুনীয়া পৰিৱেশ আৰু সন্ধিয়া আহিলে কিমান ভাল লাগিব ইয়াত তো মইতো বহুত এনজয় কৰিলোঁ মোৰ খুবেই ভাল লাগিছে আৰু আপোনালোকে কেনে পাইছে জনাব যদি ভাল লাগি থাকে আপোনালোকেও আহিব ইয়াতে আৰু কি কম মানে মোৰতো খুবেই ভাল লাগিছে আপোনালোকে আহিলেহে গম পাব ইয়াতে মানে কিমান ভাল লাগে মোৰ ল'ৰা ছোৱালী দুটা পুৰা এনজয় কৰি আছে তো আপোনালোকে ভিডিঅ'টি কেনে পালে প্লিজ কমেণ্টত জনাব লাইক কৰি দিব কমেণ্ট কৰি দিব আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টি ইমানখিনিয়েই তো আজিলৈ বাই বাই টাটা আপোনালোকে ভিডিঅ'টি কেনে পালে প্লিজ কমেণ্টত নজনাকৈ নাযাব এবাৰ হ'লেও লাইক কৰি দিব চাই পেলাই লাইক কৰি দিব সকলোৱে চাই মোৰ ভিডিঅ'বিলাক কিন্তু মানে লাইক কৰিব খুবেই টান পায় নাজানো কিয় তো লাইক এটা কৰি দিব একো নাযায় আপোনালোকৰ